No, ako lang. Ako lang. আজি আমি সোণাৰী কামাখ্যা অঞ্চলৰ সকলো ৰাইজৰ লগত আমাৰ ইয়াত চলি থকা হাতী আৰু বাঘৰ যি উপদ্ৰৱ তাৰ বিষয়ে আমি আলোচনা কৰিলোঁ আৰু ৰাইজৰ পৰামৰ্শ গ্ৰহণ কৰিলোঁ আৰু সহযোগিতাও কামনা কৰিলোঁ। ইয়াত এতিয়া চৰকাৰৰ তৰফৰ পৰা বন বিভাগৰ তৰফৰ পৰা এখন অত্যাধুনিক ফেঞ্চিং দিবলৈ ভবা হৈছে, যিখন ফেঞ্চিং হাতী আৰু বাঘ দুয়োটাৰে প্ৰতিৰোধৰ দুটা স্তৰৰ ব্যৱস্থা থাকিব। আগতে আমি ফেঞ্চিং দিছিলোঁ হয়তো বাঁহৰ খুঁটা বা কাঠৰ খুঁটা, এতিয়া লোহাৰ কংক্ৰিটৰ লোহাৰ খুঁটাৰে এইখিনি ব্যৱস্থা কৰা হ'ব। আৰু আমি আশা কৰিছোঁ ৰাইজৰ সহযোগিতা পালে আৰু বন বিভাগেও পৰ্যবেক্ষণ চকা পৰ্যবেক্ষণ ৰাখিলে এই ফেঞ্চিংখনৰ স্থায়িত্বটো বাঢ়িব আৰু তেতিয়াই আমাৰ ইয়াৰ প্ৰটেকশ্যনটো সম্পূৰ্ণ হ'ব বুলি আমি আশা কৰিছোঁ। আৰু ইয়াৰ উপৰিও বাঘক টেংকুলাইজাৰ কৰি ইয়াৰ পৰা আঁতৰাই নিয়াৰ কাৰণে ইতিমধ্যে ইয়াত যিসকল লোকৰ প্ৰয়োজন বন বিভাগৰ ইয়াত তেখেতসকলে বিচৰণ কৰি আছে আৰু আমি আশা কৰিছোঁ আমি বাঘক ইয়াৰ পৰা আঁতৰাই নিব পাৰিম। আৰু ফেঞ্চিঙৰ কাম সম্পূৰ্ণ হ'লে এই গোটেই অঞ্চলটো আজি বহু বছৰ ধৰি যি বন্য জন্তুৰ সন্ত্ৰাসে মানুহৰ খেতি বাতি বিনষ্ট কৰিছে আৰু পশুধন বিনষ্ট হৈছে তাৰ পৰা আমি ৰক্ষা পৰিম। UWFৰ ফালৰ পৰা তেখেতসকলে কিছু উদগনিমূলক এটা পুঁজি আগবঢ়ায় আৰু বাকী পুঁজি চৰকাৰৰ তৰফৰ পৰা আগবঢ়াবলৈ প্ৰক্ৰিয়া আৰম্ভ হৈ আছে। হয়, সকলোৱে এপ্লিকেশ্যন কৰিলে সকলোকে দিব।